হেল্ল' বন্ধুসকল, আপোনালোকৰ খবৰ কেনেকুৱা? আশা কৰিছোঁ নিশ্চয় ভাল। আজি পুনৰ মধুতাই চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক পুনৰ মোৰ ফাৰ্মখন দেখুৱাব বিচাৰিছোঁ। তেন্তে বলক দেৰি নকৰোঁ। বন্ধুসকল, মই এনেকৈ ৰখা হৈছে। এইকেইটা কাচি হয়, কাচি কৰা হ'ল। এইটো দানাৰ পাত্ৰ। কেনেকুৱা লাগিছে? এইকেইটা হৈছে চেঙৰি, সঁচৰ কাৰণে ৰাখিছোঁ। 2 মাহ পাৰ হৈছে এতিয়া। গড়টো কেনেকুৱা লাগিছে কমেণ্টত জনাই দিব। আৰু এইটো ৰুমটো চাইজটো হৈছে বহলটো 8 ফুট আৰু দীঘলটো 10 ফুট। তলৰ পখাৰে নিৰ্মাণ কৰা হৈছে আৰু ওপৰকেইটা বাঁহেৰে। আৰু ইয়াত 200 পাৱাৰৰ বাল্ব এটা লগাই দিছোঁ। এনেকৈ বনাই আৰম্ভ কৰিলোঁ মই সৰু এটা ফাৰ্ম। ইয়াত টোটেল খৰচা হৈছে বাঁহৰ পৰা ধৰি, টিনৰ পৰা ধৰি, মিস্ত্ৰী খৰচ ইত্যাদি 40,000ত কমপ্লিট কৰা হ'ল। লগত পোৱালিকেইটা হিচাপ ধৰা নাই। এইটো হৈছে এইটো ৰুমত, এইটো য়ৰ্কশ্বায়াৰ পোৱালি হয় আৰু এইটো হৈছে ডিৰক। কিমান মৰম লগা চাওকচোন, দেখিলে মৰম লাগি যায়। এনেকৈ তুলমূলভাৱে আৰম্ভ কৰি আছোঁ ফাৰ্মখন। চাফা কৰিলোঁ ৰাতিপুৱা। এইটো এনেকুৱা গোটেইকেইটা দেখুৱাইছোঁ আপোনালোকক। মই আহিলে আৰু ওপৰলৈ উঠি যায়। এনেকৈ ৰাখিছোঁ। আৰু এইটো ৰুমত আছে গাভিনী এজনী। এইটো চাওক, মাৰ্চৰ 21 তাৰিখত এইটো পোৱালি দিব। আশা কৰিছোঁ ভগৱানে ৰাখিলে পোৱালি পাম বুলি। খেৰো অকণমান ৰাখি দিছোঁ আৰু 200 পাৱাৰৰ বাল্ব এটা লগাই দিছোঁ। আৰু ইয়াৰ পৰা আপোনালোকক গোটেই 4টা ৰুমেই দেখুৱাই দিছোঁ। 4টা ৰুম, এনেকৈ 4টা ৰুম বনাই চলাই আছোঁ ফাৰ্মখন। আৰু এইটো নেট লগোৱা হৈছে, এইটো ৰাতি হ'লে নমাই দিওঁ মই। আৰু পিছ চাইডে এইটো ড্ৰেইন লগোৱা আছে। গাহৰিৰ মল মূত্ৰকেইটা এই ড্ৰেইনৰ থ্ৰুদি গৈ এইখিনি টেংকিত পায়। এইটো বাঁহেৰে নিৰ্মাণ কৰিছোঁ টেংকি এটা। ইয়াৰ দ হ'ব 10-12 ফুট। এইদৰে চলাই আছোঁ মই। আৰু এইখিনি হৈছে টিনটো কিহৰ কাৰণে মই একচুৱেলি এইটো হাৱাখিনি ডাইৰেক্ট গাহৰিৰ গাত নপৰে, তাৰ কাৰণে অকণমান ঢাকি ৰাখিবৰ কাৰণে মানে এইটো টিনটো দিয়া হৈছে। আৰু ৰাতি হ'লে গাহৰিবিলাকক বস্তা পাৰি দিওঁ তলৰখিনি, যাতে ঠাণ্ডাটো ইমান নপৰে সিহঁতৰ গাত। খাই বৈ শুই আছে এইটো চাওক। আৰু এইখিনি আপোনালোকে জানে গামবুট, ইয়াৰ পৰা ৰাতিপুৱাৰ পৰা মই চাফাই অভিযান কৰোঁ এইটো পিন্ধি। চাওক এনেকৈ চলাই আছোঁ। আপোনালোকে জনাই দিব কমেণ্টত। মইতো নতুন ফাৰ্মাৰ হয়, ইমানখিনি নাজানো। আৰু পিছ চাইডৰ নক্সাখিনি এইটো এনেকৈ দেখুৱাই দিছোঁ আপোনালোকক। এনেকুৱা চাওক এইকেইটা। আৰু মই আৰু এটা বাহিৰতো ৰাখিছোঁ। এইটো মই বাহিৰত ৰাখিছোঁ তাক। এইটো একচুৱেলি ডাঙৰকৈ অনা আছিলে, আজি 2 মাহ হ'ল। এইটো আনোতে আছিলে 56 কেজি, পাৰ কেজি 300 টকাকৈ লৈছিলে। এইটো য়ৰ্কশ্বায়াৰ হেম্পশ্বায়াৰ ক্ৰছ ব্ৰীড বুলি কৈছে, F1। ইয়াৰ মেক্সিমাম
ৱেটটো হ'ব 70-80 কেজিমান হ'ব চাগে এতিয়া। গড়টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাই দিব। এনেকুৱাই চলাই গৈ আছোঁ মোৰ এই সৰু ফাৰ্মখনক। আৰু এই পোৱালিকেইটাক পেলু দৰৱ দিয়া হ'ল আজি 2 দিনৰ আগতে। এতিয়া মই সিহঁতক লিভাৰৰ ঔষধ খুৱাই আছোঁ। আপোনালোকক দেখুৱাম কি লিভাৰ খুৱাই আছোঁ। এইখিনি হিমালয়া লিভ 52 ইয়াকে মই ব্যৱহাৰ কৰোঁ। আপোনালোকেও ব্যৱহাৰ কৰিব পাৰিব এইখিনি। আৰু এনেকৈ আপোনালোকেও 40,000ৰ পৰা আৰম্ভ কৰিব পাৰিব নিশ্চয়। মোৰ ফাৰ্মখন কেনেকুৱা লাগিছে আপোনালোকে ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'খন বেছি দীঘলীয়া নকৰোঁ। অন্য এটা ভিডিঅ'ত আকৌ লগ পাম নিশ্চয়। আজিলৈ তেতিয়াহ'লে বাই বাই বন্ধু।